নীলবাগান হাচি আজমল আলী মহাবিদ্যালয়ত নৱাগত আদৰণি সভা আৰু সাংস্কৃতিক অনুষ্ঠান একেখন মঞ্চত অনুষ্ঠিত হয় বিদায়ী সভা আৰু বছৰেকীয়া ক্ৰীড়া সপ্তাহৰ পুৰস্কাৰ বিতৰণী অনুষ্ঠান সভাৰ সৌন্দৰ্য বৃদ্ধি কৰিবলৈ মাতি অনা হয় বিশিষ্ট সমাজসেৱক তথা আজমল গ্ৰুপ অৱ কোম্পানীৰ মেনেজাৰ নুৰল হক বৰভূঞাক এই উপলক্ষে আয়োজিত মুকলি সভাৰ সভাপতিত্ব কৰে বিদ্যালয় পৰিচালনা সমিতিৰ উপ সভাপতি আলাউদিন আহমেদে সভাত আদৰণি ভাষণ আগবঢ়ায় মহাবিদ্যালয়ৰ অধ্যক্ষ মুকুতাৰ ৰহমান শইকীয়াই সভাত মুখ্য অতিথি হিচাপে বিশিষ্ট সমাজসেৱক তথা আজমল গ্ৰুপ অৱ কোম্পানীৰ মেনেজাৰ নুৰল হক বৰভূঞা উপস্থিত থাকি সাৰুৱা ভাষণ আগবঢ়াই ছাত্ৰ ছাত্ৰীক অনুপ্ৰাণিত কৰে সভাত সন্মানীয় অতিথি হিচাপে সমাজকৰ্মী জাকিৰ হুছেইন চৌধুৰী আৰু খাইল হক উপস্থিত থাকি ছাত্ৰ ছাত্ৰীৰ মাজত বঁটা বিতৰণ কৰে ইফালে মহাবিদ্যালয়ৰ বছৰেকীয়া ক্ৰীড়া সপ্তাহৰ পুৰস্কাৰ বিতৰণী আৰু বিদায়ী সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত হয় খেলত অংশগ্ৰহণ কৰি প্ৰথম দ্বিতীয় আৰু তৃতীয় স্থান লাভ কৰাসকলক ট্ৰফী মানপত্ৰ আৰু একোটা মেডেলেৰে পুৰস্কৃত কৰি ছাত্ৰ ছাত্ৰীক উৎসাহিত কৰে কলেজ কৰ্তৃপক্ষই শেষত আমন্ত্ৰিত অতিথি শিল্পীৰ দ্বাৰা সংগীত পৰিৱেশনৰে সভাৰ পৰিসমাপ্তি ঘটে হয় আজি আমি প্ৰায় এদিনীয়া কাৰ্যসূচীৰে আমি দুটা বিষয় লৈ আমি প্ৰগ্ৰামটো অৰ্গেনাইজ কৰিছোঁ এটা হৈছে আমাৰ প্ৰাইজ ডিষ্ট্ৰিবিউচন চেৰেমনী স্পৰ্টছ উইকৰ আৰু আনটো হৈছে নৱগতসকলক আদৰণি জনোৱা যিহেতু আমি কিছু কাৰিকৰী অসুবিধাৰ কাৰণে আমি কিছু পলম হ'ল নৱগতসকলক আদৰণি কৰাৰ কাৰণে আমি ক্লাছ নাইন এইচ এছ ফাৰ্ষ্ট ইয়েৰ আৰু লগতে বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ ষ্টুডেণ্টখিনিক আমি আজি হাজি আজমালি কলেজত আমি তেওঁলোকক ৱেলকাম জনাইছোঁ আৰু আমি তেখেতসকলক এইটোৱেই তেখেতসকলক অনুৰোধ কৰিছোঁ যাতে আমাৰ যি শিক্ষাৰ যিটো ধাৰা আমি যি ৰিজাল্ট আমি অব্যাহত ৰাখিবলৈ সক্ষম হৈছোঁ এইটো যাতে অনাগত দিনত তেওঁলোকে সেই ধাৰা অব্যাহত ৰাখে আমি তাৰ প্ৰতি তেওঁলোকক অনুৰোধ জনাইছোঁ আৰু লগতে আমাৰ যি বাৰ্ষিক খেল ধেমালি সেই তাৰ যিখিনি প্ৰাইজ আমি ডিষ্ট্ৰিবিউচন কৰিছোঁ আমি বিশেষকৈ আমাৰ অতিথি হিচাপে আমি মিষ্টাৰ নুৰুলক বৰভূঞা ছাৰ তেখেত মেনেজাৰ আজমল গ্ৰুপ অফ কোম্পেনীজৰ লগতে হাফিজ জাকিৰ হুছেইন চৌধুৰী চাহাব লগতে আমাৰ খায়ুল হক ডাঙৰীয়া আৰু লগতে আমাৰ তমিজুৰ ৰহমান লস্কৰ ডাঙৰীয়া আৰু অন্যান্য গণ্যমান্য ব্যক্তিসকল আমাৰ মাজত উপস্থিত থাকে আৰু তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ বহুমূলীয়া ভাষণেৰে উৎসাহিত কৰে লগতে তেখেতসকলে একাডেমিক পাৰফৰ্মেঞ্চৰ লগতে যে খেল ধেমালি কিমান গুৰুত্বপূৰ্ণ সেই বিষয়টো তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলৰ মাজত অৱগত কৰে যাৰ ফলত আমাৰ ছাত্ৰ ছাত্ৰীসকল বিশেষভাৱে উৎসাহ পায় আৰু তেওঁলোকে অনাগত দিনত দুয়োটা বিষয়তে যিহেতু আজিকালি চৰকাৰৰ ফালৰ পৰা যিটো শিক্ষা ব্যৱস্থা লৈছে হলিষ্টিক ডেভেলপমেণ্টৰ কথা কোৱা হয় এই ক্ষেত্ৰত একাডেমিক পাৰফৰ্মেঞ্চ আৰু যিটো ফিজিকেল পাৰফৰ্মেন্স এই দুয়োটা বিষয় লৈ তেওঁলোকে কিদৰে আগবাঢ়িব পাৰে এই বিষয় লৈ আমাৰ অতিথিসকলে এক তত্বগধুৰ বক্তব্য দাঙি ধৰিবলৈ সক্ষম হয় নীলবাগান হাজিৰা আজমৱালী কলেজ এই গ্ৰেটাৰ নীলবাগানৰ এখন উচ্চ মানদণ্ডৰ মহাবিদ্যালয় এই বিদ্যালয়ত পঢ়া ল'ৰা ছোৱালীয়ে আমি প্ৰায় দেখোঁ বৰ ভাল ৰিজাল্ট কৰে ইয়াৰ শিক্ষক শিক্ষয়িত্ৰীসকলেও দেখিছোঁ মই বৰ মনোযোগিতাৰে বৰ নিষ্ঠাৰে বিদ্যালয়ক ছাত্ৰ ছাত্ৰীয়ে অলপ পাঠদান দি আছে আৰু ইয়াৰ লগত ষ্টুডেণ্টৰ লগত ইণ্টাৰেকশ্যন কৰিও ভাল লাগে আজি দেখিলোঁ ছাৰে কোৱা মতে আজিতো তেখেতসকলৰ ক্ৰীড়া সমাৰোহ সমাপ্তি হৈছে প্ৰাইজ ডিষ্ট্ৰিবিউচন হৈছে বা ন যিসকল নতুন ল'ৰা ছোৱালী ইয়াতে স্কুলত নাম লগাইছিলে কলেজত নাম লগাইছিলে তেওঁলোককো আজি সম্বৰ্ধনা জনোৱা হৈছে এই প্ৰগ্ৰামত আমি ইণ্টাৰেকশ্যন কৰি দেখি গম পালোঁ যে ৰিয়েলি ষ্টুডেণ্টছ আৰ ভাইব্ৰেণ্ট ষ্টুডেণ্টছ আৰ পাৰ্টিচিপেটেৰী আৰু তেওঁলোকে বৰ মনোযোগতাৰে পঢ়ি আছে আমি আশা কৰোঁ এইখন বিদ্যালয়ত যি ৰিজাল্টৰ যিটো ধাৰা চাৰে যেনেকুৱা কৈছে এই যিটো ধাৰা এই ধাৰা অক্ষুন্ন ৰাখিব আৰু আগলৈ আৰু ভাল ৰিজাল্ট কৰিব আৰু এইখন বিদ্যালয় আমাৰ এই নীলবাগন বৃহত্তৰ নীলবাগন অঞ্চলত গৌৰৱ কৰিয়ে আনিব আমাৰ এগৰাকী বক্তাই কৈছে এইখন বিদ্যালয়ত পৰা ষ্টুডেণ্টো আজিৰ তাৰিখত লণ্ডনত চাকৰি কৰি আছে বিদেশত চাকৰি কৰি আছে বিদেশত অধ্যয়নো কৰি আছে আৰু দেশৰো বিভিন্ন ঠাইত চাকৰি কৰি আছে আৰু বিজনেছো কৰি আছে গতিকে শুনি ভাল লাগিছে গতিকে এইখন বিদ্যালয়ৰ সৰ্বাংগীন উন্নত আমি উন্নতি আমি সদায় কামনা কৰোঁ আৰু এইখন বিদ্যালয়ৰ লগত যদি কিবা এটা কামত আমি নিজকে অলপ সময় দিব পাৰোঁ তেতিয়া মানুহ নিজকে ধন্য মানুহ ভাল লাগে সেয়ে এইখন বিদ্যালয়ৰ সৰ্বাংগীন উন্নতি আমি কামনা কৰোঁ ধন্যবাদ